স্বাগতম জানাইছো আপোনাক আমাৰ এন সাপোর্টৰ আজিৰ এইটো ভিডিঅ'ত। যদি আপুনি অনলাইন লার্নাৰ লাইসেন্স এপ্লাই কৰিছিলে আৰু আপুনি যদি এক্সাম পাছ কৰিছিলে, আপোনাৰ লাইসেন্সখন আপুনি কেনেকৈ ডাউনলোড কৰিব আৰু আপুনি লার্নাৰ লাইসেন্স ডাউনলোড কৰাৰ কিমান দিন পাছত মেইন যিখন ড্ৰাইভিং লাইসেন্স হয় সেইখন আপুনি কেনেকৈ এপ্লাই কৰিব, অনলাইন প্ৰচেছটো কেনেকৈ থাকিব, সেইটো বিষয়ে আজিৰ এইটো ভিডিঅ'ত আপুনি ইনফৰমেশ্যন জানিব পাৰিব। ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব, ভাল পালে লাইক কৰিব, যদি ছাবস্ক্রাইব কৰা নাই আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। তেন্তে বলক আজিৰ ভিডিঅ'লৈ আমি আগবাঢ়ো। আপুনি প্ৰথমে আপোনাৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি আপুনি সার্চ বাৰত টাইপ কৰিব parivahan.gov.in, লিখি আপুনি সার্চ কৰি দিব। সার্চ কৰি দিয়াৰ লগে লগে অফিচিয়েল ৱেবছাইটখন অপেন হৈ যাব। আপুনি স্ক্রল ডাউন কৰিব, ড্রাইভার লার্নার লাইসেন্স ইয়াত আছে, আপুনি ইয়াত ক্লিক কৰিব। মোৰত ক্লিক কৰাৰ লগে লগে এইটো পেজ অপেন হৈ যাব। আপুনি ষ্টেট নেম আসাম সিলেক্ট কৰিব। ষ্টেট নেম আসাম সিলেক্ট কৰাৰ পাছত এইটো নোটিফিকেশন আহিব, আপুনি ক্লোজ কৰিব। ইয়াত চাওক মেনু দিয়া আছে, আপুনি মেনুত ক্লিক কৰিব। মেনুত ক্লিক কৰাৰ পাছত ওপৰত দিয়া আছে চাওক লার্নার লাইসেন্স, আপুনি লার্নার লাইসেন্সত ক্লিক কৰিব। লার্নার লাইসেন্সত ক্লিক কৰাৰ পাছত যদি আপুনি এতিয়াও লার্নার লাইসেন্স এপ্লাই কৰা নাই, সেইটো বিষয়ে মই আগতে ভিডিঅ' বনাই ৰাখিছোঁ, লার্নার লাইসেন্স কেনেকৈ এপ্লাই কৰিব, কেনেকৈ এক্সাম দি পাছ কৰিব, দুইটা ভিডিঅ' লিংক মই এইটো ভিডিঅ' ডেছক্ৰিপশ্যনত দিছোঁ। আপুনি সেই দুটা ভিডিঅ' চাই আপুনি এক্সাম দি পাছ কৰি আপোনাৰ লার্নার লাইসেন্স আপুনি ডাউনলোড কৰিব পাৰিব। তো যদি আপুনি এতিয়াও লার্নার লাইসেন্স ডাউনলোড কৰা নাই, আপুনি কেনেকৈ ডাউনলোড কৰিব চাওক। ইয়াত দিয়া আছে প্ৰিণ্ট লার্নার লাইসেন্স ফৰ্ম 3, আপুনি ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পাছত এইটো পেজ অপেন হৈ যাব, আপুনি প্ৰচিডত ক্লিক কৰিব। প্ৰচিডত ক্লিক কৰাৰ পাছত এপ্লিকেশ্যন নাম্বাৰ আৰু লাইচেন্স নাম্বাৰ দিয়া আছে। তো যদি আপুনি এতিয়াও লার্নার লাইসেন্স পোৱা নাই বা আপুনি ডাউন কৰিব পৰা নাই, আপুনি এপ্লিকেশ্যন নাম্বাৰটো ইয়াত এণ্টাৰ কৰিব। আপুনি এপ্লাই কৰাৰ পাছত যিটো এপ্লিকেশ্যন নাম্বাৰ পাইছিলে, সেই এপ্লিকেশ্যন নাম্বাৰটো আপুনি এইটো বক্সত এণ্টাৰ কৰিব। মই এপ্লিকেশ্যন নাম্বাৰ এণ্টাৰ কৰি আছোঁ, ডেট অফ বাৰ্থ এণ্টাৰ কৰি আছোঁ। মই এপ্লিকেশ্যন নাম্বাৰ এণ্টাৰ কৰিছোঁ, ডেট অফ বাৰ্থ এণ্টাৰ কৰি মই ছাবমিটত ক্লিক কৰিছোঁ। ছাবমিটত ক্লিক কৰাৰ লগে লগে চাওক মোৰ এটা অটিপি আহিছে, মই অটিপিটো এইটো বক্সত এণ্টাৰ কৰিব লাগিব। 6 মই অটিপি এণ্টাৰ কৰিছোঁ, মই ছাবমিটত ক্লিক কৰিছোঁ। ক্লিক কৰি দিয়াৰ লগে লগে চাওক লার্নার লাইসেন্সখন ডাউনলোড হৈ গৈছে। এতিয়া এইখন লার্নার লাইসেন্স আপুনি প্ৰিণ্ট কৰিব পাৰিব আৰু এইখন লার্নার লাইসেন্সৰ ভেলিডিটি 6 মাহ থাকিব। আৰু এইখন লার্নার লাইসেন্স আপুনি লাভ কৰাৰ পাছত আপুনি কিমান দিনৰ ভিতৰত ড্ৰাইভিং লাইসেন্সখন এপ্লাই কৰিব পাৰিব, প্ৰচেছটো কেনেকুৱা হ'ব, এতিয়া মই আপোনাক দেখুৱাম। চাওক ইয়াত ওপৰত দিয়া আছে লাইসেন্স নাম্বাৰ, আপুনি এবাৰ আপোনাৰ লাইসেন্স নাম্বাৰটো কপি কৰিব। মই লাইসেন্স নাম্বাৰটো মই কপি কৰিছোঁ। এতিয়া আপুনি এখন ক্লোজ কৰি দিব, আকৌ আপুনি অফিচিয়েল পেজটো ভিজিট কৰিব। ষ্টেট নেম আসাম চিলেক্ট কৰাৰ পাছত এইটো নটিফিকেশ্যন আহিব, আপুনি এইটো ক্লোজ কৰিব। আৰু ইয়াত চাওক দিয়া আছে এপ্লাই ফৰ ড্ৰাইভিং লাইসেন্স, আপুনি এপ্লাই ফৰ ড্ৰাইভিং লাইসেন্সত ক্লিক কৰিব। এপ্লাই ফৰ ড্ৰাইভিং লাইসেন্সত ক্লিক কৰাৰ পাছত ইয়াত ষ্টেপ এটা দিয়া আছে, আপুনি কণ্টিনিউত ক্লিক কৰিব। কণ্টিনিউত ক্লিক কৰাৰ পাছত এইটো পেজ অপেন হৈ যাব। আপুনি কেৱল আপোনাৰ লাইসেন্স নাম্বাৰটো ইয়াত পেষ্ট কৰিব, যিটো আপুনি কপি কৰিছিলে আপোনাৰ লাইসেন্স নাম্বাৰটো ইয়াত পেষ্ট কৰিব। আৰু তলৰ বক্সত আপুনি আপোনাৰ ডেট অফ বাৰ্থটো আপুনি এণ্টাৰ কৰিব। মই ডেট অফ বাৰ্থটো এণ্টাৰ কৰি আছোঁ। ডেট অফ বাৰ্থ এণ্টাৰ কৰাৰ পাছত আপুনি অ'কেত ক্লিক কৰিব। অ'কেত ক্লিক কৰাৰ পাছত চাওক যে মই যিখন লাইসেন্স এপ্লাই কৰিছোঁ, সেইখন লাইসেন্স মই লাভ কৰিছোঁ আজিৰ পৰা প্ৰায় 6 দিনমান আগত। মই সেইটো বিষয়ে ভিডিঅ' বনাইছিলোঁ। এতিয়া মই 24 দিনৰ আগত মই কিন্তু ড্ৰাইভিং লাইসেন্সখন এপ্লাই কৰিব নোৱাৰিম। তো বহুতে মোক কমেণ্ট কৰিছিলে যে ড্ৰাইভিং লাইসেন্স কেনেকৈ এপ্লাই কৰিব লাগে, সেইটো বিষয়ে ভিডিঅ' বনাব লাগে। লার্নার লাইসেন্স লাভ কৰাৰ আপুনি কমেও 30 দিন পাছত আপুনি ড্ৰাইভিং লাইসেন্সখন এপ্লাই কৰিব লাগিব। যদি আপোনাৰ 30 দিন পাৰ হৈ গৈছে আপুনি এপ্লাই কৰিব পাৰিব, যদি আপোনাৰ পাৰ হোৱা নাই আপুনি ৱেইট কৰিব। নেক্সট ভিডিঅ'ত মই আপোনাক দেখুৱাম আপুনি কেনেকৈ ড্ৰাইভিং লাইসেন্স এপ্লাই কৰিব। ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ। কালি আকৌ লগ পোৱাৰ আশাৰে আজি মাহতে সামৰণি মাৰিলোঁ। থেংক ইউ।